তো বন্ধুসকল, কি খবৰ? নিশ্চয় সকলোৱে ভাল। আৰু বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ' আনিছোঁ আপোনালোকলৈ। গাইজ, মানে মাঘ বিহুত যে মাছ মাৰিছিলোঁ, সেই মাছ মৰা ভিডিঅ' বনাইছিলোঁ, মানে ভিডিঅ'খিনি বেলেগত আছিল আৰু আজি পালোঁ। তো আপোনালোকক এতিয়া দেখুৱাম, তো আপোনালোকে ভিডিঅ'টো চাওক। হেল্ল' মোৰ ছাবস্ক্রাইবাৰসকল, কি খবৰ? নিশ্চয় সকলোৱে ভাল। তো গাইজ, আজি যে জেং দিছিলোঁ যে, চ' আজি নহয় তো জেং দিছিলোঁ যে পুখুৰীত, চ' সেই ভিডিঅ'টো নিশ্চয় সকলোৱে চাইছে। তো গাইজ, এইফালে পোৱালিকেইজনী গা ধুই আছে পুৰা। তো গাইজ, আপোনালোকে জেং দিয়া ভিডিঅ'টো নিশ্চয় দেখিছিলে। চ' আজি কেইমাহমান হ'ল জানো, বিশ্বকৰ্মা পূজাৰ আগদিনাখনে দিয়া গৈছিলে যিহে জেং। চ' আপোনালোকে নিশ্চয় ভিডিঅ'টো চাইছিল। আৰু আজি হৈছে মাঘ বিহু উৰুকা। চ' প্ৰতি বছৰে এনেকৈ গোটেই ৰাইজবাসীকেইটা সিঁচে, তো মাছ মাৰে। তো আপোনালোকক তাকে দেখুৱাব বুলি আহিলোঁ, কিমান ডাঙৰ ডাঙৰ মাছ ওলাইছে। চ' গাইজ, টোটেলি পুখুৰীত মাছ হৈ গ'ল আৰু মই গৈছিলোঁ মানে চাইকেল ফাল কৰিব, চ' সেইবাবে দেৰি হৈছে। তো আহি গ'লোঁ, মাছ টোটেলি ধৰি হৈ গ'ল আৰু এতিয়া মাছ দেখুৱাবগৈ আপোনালোকক, কিমান ডাঙৰ ডাঙৰ মাছ ওলাইছে চাওঁ। তো গাইজ, ফাইনেলি আহি পালোঁ, পূৰা মাছ ভগাই আছে মানুহ। গাইজ, ইমান মাছ ওলাই নাই। চ' এইখিনি হৈছে সৰু সুৰা মাছ আৰু ইয়াৰ গৰৈ মাছ, শ'ল মাছ, সৰু সৰু টিকলা গিলা আছে। আৰু এইফালে ইমানে ডাঙৰ ডাঙৰ ওলাইছে আৰু মাছ ডাঙৰ ডাঙৰ ওলাইছে। এইখিনিয়ে দেখাল, এইখিনি চ' ইমান ডাঙৰ ডাঙৰ মাছ নাই, এবাৰ ইমান নোলালে। চ' জেং দিটো আপোনালোকক কৈছিলোঁ, ইমান পানী হোৱা নাছিল, চ' তেতিয়া কোৱা গৈছিলে। এতিয়া ইমানখিনি আৰু দেখা দেচোন, ইমানখিনিয়ে যোৱা নেকি। তো গাইজ, এইফালে ডাঙৰ পুখুৰীটো হেৰি কৰি আছে, মছৰি মাৰি আছে। চ' ইয়ালৈ আহি আছোঁ এতিয়া। তো গাইজ, এইফালে হেৰি কৰি আছে, মছৰি মাৰি আছে এইফালে। তো ইয়াত কিমান ডাঙৰ ডাঙৰ ওলাইছে নাজানো আৰু। এইফালে আমাৰ মছৰি মাৰি আছে, মছৰি। এনেই ক'ব ইহঁতে, ঠাণ্ডা লাগা নাই দে। তো গাইজ, ফাইনেলি মানে মছৰিখিনি মাৰি হোৱা নাই, এতিয়া পিঠখিনি হেৰি কৰি আছে। কিমান টাইম লাগে নাজানো আৰু, গোটেইখিনি মাৰি হোৱাৰ পিছত আপোনালোকৰ মাছ কিমান ডাঙৰ পাই আছো দেখুৱাইছো। গাইজ, মাছ ইমান ডাঙৰ হোৱা নাই, বাট মাছ বহুত আছে ইয়াত কিন্তু দেই। গাইজ গাইজ, ইমান ডাঙৰ মাছ, ইমানো ডাঙৰ নহয়, ইমান ডাঙৰ মাছ মোৰ কাৰণে হয়, কিন্তু আপোনালোকৰ কাৰণে নহ'ব পাৰে। চ' মোৰ কাৰণে বহুত ডাঙৰ হয় মাছটো। পেলাই দিছো মই আকৌ জানো জানো মই পানীত দেখি পানীত যামে পানীত পানীত এইখিনি হৈ গৈছে আৰু এতিয়া এইখিনি
So guys, ebare mane iman khini last edu khab ase mane ekhini last aru ekhini mas jiman khini pa aru mosore namaya so ekhini last aru guys etia tat jam etia mas kiman khini hol goi o tar etia apnalok dekhuam goi so sai thakok to guys yar palu ahi dia sok sok mas sok aru ei lage hoise mas তো দেখি যে আপনালকে তারে কইছে এবলা কইছে মাছ বলে তো ইয়া আর ইমানে ডাঙা ডাঙা মাছ পাইছো সব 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 এখিনি সব তেলেরিয়া মাছ কি গাইস মানে এটা প্রবলেম মোর গুটেখিনি মানে মাছ কোবা নামে না জানো মই কি কি মাছ সব মাছ বেটা বহুত বড় তো গাইস আপনালকে লিখিলে মাছখিনি কিমান কিমান পালো আর ওইটা ঘর লগে আছো কারণ বেশি সময় থাকিলে ঠান্ডা লাগি যাব মোর গাড়বা অল I'm going to go to the house. তো একদম মিস নকৰিব ৰাতি ভিডিওটো তো আজিলৈ বাই বাই